নমস্কাৰ, মই পংখী আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ'লৈ। আশা কৰিছোঁ সকলো ভালে আছে, মোৰো ভাল। এতিয়া যাবলৈ ওলাইছোঁ, আজি বহুত দিনৰ পৰা মানে দেহাই কৈ আছিলে তাক চাইকেল এখন লাগে। বৰ অসুবিধা হৈছে কাৰণ ইয়াৰ পৰা চাইকেল লৈ সি বাটলৈকে যাব লাগে, তাৰ আগৰ চাইকেলখন একদমেই বেয়া হৈ গ'ল। তো বৰষুণৰ বতৰ দিওঁ তেনেকৈ ওলাইছোঁ আৰু যাবলৈ। এতিয়া দেহাই ময়ে যাম আৰু ঘৰত একদম পূৰা চিজিল কৰি আছে কামবোৰ, ময়ো লাগি দিলোঁ, সেইকাৰণে দেৰিয়ে হ'ল, এটাই বাজি গ'ল। এতিয়া আপোনালোকক দেখাই দিছোঁ কোনে কি কোনে কি কি কাম কৰি আছে। এইফালে ঘৰ একদম চিজিল লাগিয়ে আছে, অৱস্থা নাই, সেয়া বস্তু পৰি আছে। এফালে এইফালে এয়া গোটেই অৱস্থা নাই ঘৰ। আমাৰ অংকীয়ে কি কাম কৰি আছে এবাৰ দেখাই দিছোঁ আপোনালোকক। এয়া চাওকচোন, মোৰ কাপোৰ, গোটেই কাপোৰ বেছিজনীয়ে সামৰি আছে। আৰু কোনে কিয় এনেকৈ কয় বাৰু কমেণ্টত, যে অমুকে কাম কৰে তমুকে কাম নকৰে। এতিয়া চাওকচোন এইসোপা কাপোৰ মই এনেকৈ এতিয়া থৈ পেলাই যাব লগা আছে, তাই সামৰি আছে অথনিৰ পৰা বেছিজনী। চিন্তাধাৰা অলপমান বেলেগ ধৰণৰ উলিয়াই সেইটোৱে। আৰু এইফালে আমাৰ সৰু ছোৱালীজনী এবাৰ আকৌ ফেনত ধৰিছে, এবাৰ নাৰিকল দোকানত লাগিলি, তাৰপিছত আকৌ ঠেলাত পাম ভৰাই থাকিলি, চব্জি কাটিলি, এতিয়া আকৌ ফেনত লাগিলি। বা দেখিছে এনেকুৱা টেলেণ্টেড পাবনে। এফালে আমাৰ লুঙ্গি চুঙ্গি পিন্ধিয়া দাদাই পইচাটো কাম কৰি গৈ কি কি আনিব লাগিব কৈ দিয়া, বা চাইকেলখনৰ লগত কি কি লাগিব বোলে। মনত থাকিব বোলা যাওঁ। আজি আমাৰ ইছুৰ অৱস্থা বেছি এজনী পৰিলে চাওকচোন, গোটেই কি হৈ আছে, টেবুলৰ ওপৰত উঠি পেলাই ঢাপকে পৰি গ'ল, বহুত জোৰে মানে লাগিছে, কান্দি কান্দি অৱস্থা নাই তাই। আমি যাওঁ দেই চুলু, যাওঁ দেই তাতা। না না, আহি আছো আহি আছো আহি আছো। কেনেকুৱা লাগিছে মনটো, কেনেকুৱা লাগিছে মনটো? কলিজাটো বহুত দিনৰ পৰা কৈ আছিলে, তাকে আজি যাওঁ। এতিয়া মানে কি, মই অকলে নগ'লে নহয়, কাৰণ দাদা আৰু ভাইটি পুৰা কামত লাগি আছে, সিহঁতে নকৰিলে নহয় মানে, অকলে অকলে নোৱাৰি, গোটেই ঘৰ অৱস্থা নাই, সেইকাৰণে ময়ে লৈ যাওঁ এতিয়া দেহাক। আৰু এতিয়া টেম্পুত যাম, একেবাৰে গৈ পেলাই আপোনালোকক দোকানতে দেখাম আৰু কি কিনো ন, গতিকে চাই থাকক বুলি কোৱা। চাইকেল লাগিব বোলে, স্প্ৰিং থকা চাইকেল লাগিব। আচ্ছা, আমি স্প্ৰিং থকা চাইকেল চাম দেই। এইফালে কলিজাতে পচন্দ কৰিলে এখন চাইকেল, এতিয়া মানে কিবা বেল, তাৰপিছত আকৌ এইবোৰ কিবা কিবি লগাই আছে আৰু, যিবিলাক খুলি খুলি থৈ দিয়ে ন, ঘৰতে গৈ ভালকে দেখাম আৰু দাদা। খোজ নে এতিয়া এইফালে কলিজাটোৰ ভোক লাগিছে বুলি কাৰণে চিঙাৰা আনি দিলোঁ, আৰু এইফালে মই লৈছোঁ ঘৰৰ কাৰণে মিঠাই। আৰু এতিয়া দোকানৰ মানুহজনে গৈছে আৰু হেৰি টেম্পু এখন আনিবলৈ, টেম্পুতে যাব লাগিব ভাড়া কৰি ন, চাইকেলখন বান্ধি পেলাই পিছফালে ভাড়া নোসোমাব। অকণমান ডাঙৰে লৈছোঁ মানে, তাতে দেহা ডাঙৰ হোৱালৈকে চলাব পাৰে, হয় নাই দেহা? ভোক লাগিছে, উপায় নাই, চিঙাৰ খালে গেছ হয়, কিন্তু তেওঁ আৰু বৰষুণ দি আছে, উপায় নাই মানে, আৰু চিঙাটোকে পাই পেলাই তাৰ কাৰণে লৈ আহিছোঁ। নতুন যে বাবা পাই গলো ঘৰ, দেহা আকৌ টোপনে টোপনে আহিছে, আইও ইছু একে মুখখন দেখি এনেকুৱা।
সেইটো হেলমেটটো দেখাই দিয়া আকৌ যোৱা হেলমেটটো সি তাতে আছে ব্লু কালাৰৰ ধেৰ চাইকেলখন অথনি তই নেদেখালোৱে ব্লেক কালাৰ ব্লু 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 আৰু ব্লেক এয়া ব্লু দেখি জানো স্কাই ব্লু স্কাই ব্লু হেইটো হেইটো হেলমেট হেপী বাৰ্থডে তুলু এইটো এইটো হেলমেট এইয়া কালাৰ ব্লু কালাৰ মিলি গৈছে দে ধুনীয়াকে চা দে মানে এইফালে বহুত সময়ৰ পিছত আকৌ ভিডিঅ'টো বনাইছোঁ মানে আহি পাই একদম কামত লাগি গৈছোঁ মানে আধাতে এৰি থৈ গৈছিলোঁ ন আকৌ সকলোকে হেল্প কৰিছোঁ ঘৰৰ অৱস্থা দেখি নাহাৰিব দেই গোটেই মানে অৱস্থা নাই ইয়াত দুখন বিচনা দি দিব লগা হ'ল বহুতৰ যিহেতু নতুন বিচনা আহি গ'ল তো সেইখন বিচনা এইটো ৰুমত সোমোৱাই দিলোঁ কে চব ওল্টা পোল্টা হৈ গ'ল চব চব ওল্টা পোল্টা কৰি দিলোঁ সামৰি কৰি লওঁতে অৱস্থা নাই আৰু ইয়াতে মানে ইছুৱে মুতিছিলে কাৰণে এতিয়া বৰষুণৰ বতৰ ধুব ধুই দিছোঁ কাপোৰ সেইকাৰণে এনেকুৱা হৈ আছে আৰু পাথৰটো পূৰা ঠিক কৰিলোঁ আপোনালোকক এবাৰ দেখাই দিছোঁ ৰ'ব বৌয়ে কামত লাগি আছে আজি বনাব পটল বৌৰ অৱস্থা চাওক কাম কৰি কৰি দেখি এইফালে এখন ডাইনিংখন ইয়াত দি দিলোঁ এখন এখন ডাইনিং হৈ গ'ল আকৌ এটা ফ্ৰিজ বাৰু বৌহঁতৰ তাতে আৰু এইটো গেছটো এয়া দাদাৰ আগতে মানে যেতিয়া বেংগলোৰত আছিলে তেতিয়া লৈছিলে এইটো গেছটো লৈ আহিলে এয়া এইফালে গোটেই তলত মানে আমাৰ ইয়াত এইবিলাক একো কাম বহুত বাকী আছে কৰিবলৈ এইবিলাক হোৱা নাই খালি টেমা চেমা এইবিলাক চব এনেকৈ চিজিল কৰি এনেকৈ থৈ দিছোঁ আৰু ইয়াতে বাচন আছে এইবিলাক গোটেই অৱস্থা নাই দেখা কঢ়াব বাকী আছে আৰু এইফালে এবাৰ দেখাই দিছোঁ ইয়াত ইয়াত দুটা গড্ৰেজ এটা গড্ৰেজ লৈ গ'লোঁ ইয়াৰ পৰা উপায় নাই নহ'লে মই দেখাই আছোঁ অংকীহঁতৰ ৰুমত থৈ দিলোঁ এইয়া ইয়াতে লৈ অনা গ'ল এইটো গড্ৰেজ উপায় নাই আৰু এইফালে মোৰ কলিজাটো এতিয়া পঢ়ি কৰি আজৰি হৈ গ'ল এতিয়া আমি ভিডিঅ'টো ইয়াতে সামৰণি মাৰোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব ন এতিয়া কলিজাটো ফূৰ্তি নে বহুত ফূৰ্তি হেৰি যিয়ে নহওক আশা এটা পূৰ হ'ল আৰু ন দেখা এতিয়া ভালকে পঢ়িব লাগিব আৰু এক্সাম এতিয়া ষ্টাৰ্ট হ'ব সিহঁতৰ কৈ দিয়া আকৌ সকলো আশীৰ্বাদ কৰিবা যাতে এতিয়া খুচ নে বহুত খুচ আৰু মামো ইমান ভালকে পঢ়া গতিকে এতিয়া ভিডিঅ'টো আমি ইয়াতে সামৰণি মাৰো ন ভগৱানে সকলোকে আজিলৈ লৈছো বিদায় নতুন এটা ভিডিঅ' আকৌ লগ পাম বাই বাই।